वेलकम टू मिशन एपीएससी एजी यूट्यूब चेनेल आज आपने लोसो विशेषको एपीएससी अंडार पिडब्ल्यूडी एसिस्टेंट इंजीनियर जी रिटेन एग्जामिनेशन हो गई 23 जुलाई 2023 एग्जामिनेशन काट ऑफ और लगते सेफ स्कोर सीखिन विषय डिस्कस करशेषको स्टूडेंट्स जी रेसपन्स गूगल फर्म सीटर रेसपन्स समूहक आम कन्सिडार कर पे एट राफ एस्टिमेट उलिया सो মেইনলি এইবাৰ এক্সামিনেশ্যনটোত 4000 প্লাছ কেণ্ডিডেটে এপিয়াৰ হৈছিলে আৰু আমাৰ পোষ্টৰ সংখ্যাৰো 200 প্লাছ আছিলে চ' তাৰ ওপৰত ভিত্তি কৰি পেলাই আমি গোটেই কাট অফটো এষ্টিমেট কৰিছোঁ মেইনলি কাট অফ হিচাপে যদি আপোনালোকে চাব খোজে যদি আপোনালোকে ৰিটেনটো চায় যদি এপিএছচি 1:3 ৰেচিঅ'ত যদি কেণ্ডিডেটসকলক মাতে তেতিয়াহ'লে যিসকলে 115ৰ ওপৰত পাই আছে আনৰিজাৰ্ভ মেইল তেওঁলোকে রিটেন ফেজ তো ক্লিয়ার করব পারিব আর সেফ কাট অফ হিসাবে যিসকলে 127ৰ ওপৰত মার্কস পাই আছে তেওঁলোকে মেইনলি সেফ সাইডত থকা বুলি কব পাৰি বিকজ ইন্টারভিউত মেটার ইমান নকৰে বিকজ ইন্টারভিউত অনলি 24 মার্কস থাকে তেনে ধৰণে আনরিজার্ভ ফিমেলৰ ক্ষেত্ৰত যদি আপোনালোকে চাব যায় 100 মার্কস রিটেন কাট অফ হ'ব পাৰে আৰু যিসকল আনরিজার্ভ ফিমেল কেটেগরি ষ্টুডেণ্টে 100ৰ ওপৰত পাইছে তেওঁলোকৰ রিটেনৰ কল অহাটো পাই ফাইনেল আৰু যিসকলে 1116ৰ ওপৰত বা 1115ৰ ওপৰত পাইছে তেওঁলোক সেফ সাইডত থকা যেন হয় তেনে ধৰণে OBC মেল কেণ্ডিডেটৰ কাৰণে 100 প্লাছ যদি হয় তেতিয়াহ'লে ৰিটেন ফেজটো ক্লিয়াৰ হ'ব আৰু যদি 1118 প্লাছ হয় তেতিয়াহ'লে সেফ কাট অফ বুলি ক'ব পৰা যায় তেনেধৰণে OBC ফিমেলৰ ক্ষেত্ৰত কাট অফ যথেষ্ট কম হয় চ' OBC ফিমেলৰ ক্ষেত্ৰত ৰিটেনৰ কাট অফটো 90লৈকে যাব পাৰে আৰু সেফ স্ক'ৰ হিচাপে 100ৰ ওপৰত যিসকল OBC কেণ্ডিডেটে যিসকল ফিমেল কেটেগৰি হয় তেওঁলোকে পোৱাটোৰ সম্ভাৱনা আছে তেনেকৈ SC ফিমেলৰ যদি চাই 88 প্লাছ ৰিটেন কাট অফ হয় আৰু SC ফিমেলৰ চেফ কাট অফ হৈছে 95 প্লাছ আৰু SC মেলৰ যদি চাই ৰিটেন এৰাউণ্ড 90 পৰা 92 প্লাছৰ ওপৰত যদি পাই আছে ৰিটেন ক্লিয়াৰ হৈ যাব বাট যদিহে চেফ কাট অফ হিচাপে চাব খোজে 105 প্লাছ হ'ব লাগিব ঠিক তেনেধৰণে SC মেলৰ ক্ষেত্ৰত 90 প্লাছ হ'লে ৰিটেন ক্লিয়াৰ হ'ব আৰু যদি 103 বা তাতকৈ ওপৰত পায় তেতিয়াহ'লে চেফ ছাইডত থকা হয় তেনেধৰণে SC ফিমেলৰ 80 প্লাছ হ'লে ৰিটেন কাট অফটো হ'ব মানে 80 যিসকলে ক্লিয়াৰ কৰিছে তেওঁলোকে ৰিটেন ফেজটো পাৰ কৰিব আৰু যিসকলে 90 প্লাছ পাইছে তেওঁলোক চেফ ছাইডত থকা যেন লাগে চ' সেইখিনি আছিলে মেইনলি আজিৰ কাট অফ যদি ভিডিঅ'টো চাই আপোনালোকে ৰাফলি আইডিয়া কৰিব পাৰিছে এষ্টিমেশ্যনটো তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং